Hello friends, welcome back to my BKSKT blog. Aru aha koru aji blog tu sab lage bhal babo aru hekhol sabo boli aha rakhilo aru side hok aji blog tu bahut interesting blog hobole koi ase. Interesting blog e hobo khali side hok moja hobo karon moi goisilu sanmari aru ete digholi pukhuri pare pare goisu kot goisu side hok sale gom babo aru thumbnail sai gom paisi sage moi kot goisu aru ete noko goi kene sok moja hobo aji. মানে কি মই আৰু মোৰ দাদা এজনে গাড়ী চাবলৈ গৈছিলোঁ সানমাৰিত মানে কি ভাল গাড়ী আছে তাকে চাব গলোঁ মোৰ দাদা এজনে অহা মাহত গাড়ী ল'ব সেইকাৰণে মজাকে আজি গাড়ী চাবলৈ গলোঁ আৰু ভিডিঅ' আৰম্ভ কৰা নাছিলোঁ আৰু মই আৰু শ্যামল দা আজি আহিছোঁ ৰবে উঠিবৰ কাৰণে বহুত দিনৰ পৰা ভাবিছিলোঁ আহিম আহিম বুলি আজি ফাইনেলি আহিলোঁ আগতে আহিছোঁ আৰু বাট আজিও আৰু এবাৰ আহিলোঁ ঘৰৰ ওচৰতে যিহেতু সেইকাৰণে আহিলোঁ আৰু উঠিবৰ কাৰণে আৰু চাই দেখক কি কৰোঁ চাই দেখক মজা হ'ব আজি ব্লগটো মজা মজা বহুত দিনৰ পিছত উঠি আছিলোঁ গৈ আৰু এতিয়া আমি ভিতৰলৈ সোমাই আহিলোঁ কিন্তু কেছ এটা হৈ গ'ল মানে আমি এতিয়া দুপৰীয়া টাইমত আহিলোঁ ন এতিয়া 1:15 হ'ল মানে কি এতিয়াতো লাঞ্চ কৰা টাইম টিকেট নিদিব তাৰ কাৰণে এতিয়া বহিব লাগিব অলপমান টাইম আৰু সেয়া আৰু আমি এতিয়া বহি আছোঁ আৰু বঢ়ে গ'ল লাঞ্চ টাইম শেষ হ'লে টিকেটটো লৈ চিধা ৰোপৱেতহে উঠিব যাওঁ আৰু পেয়া জোচত আছোঁ আজি মানে মানুহ চানুহ নাই ন কৰোণা টাইম উঠি কিনে বেছি ভাল লাগিব তাৰ কাৰণে বহি আছোঁ টিকেট দিলে আৰু চিধা ৰোপৱেতহে যাম আৰু উঠিবৰ কাৰণে পাই গ'লোঁ দিয়ক টিকেট পাই গ'লোঁ আৰু এতিয়া মজাকে এতিয়া ৰোপৱেত গৈ আছোঁ মানে বেয়া উঠিম আৰু আজি বেয়া জোচত আছোঁ মানুহ নাই না কৰোণা টাইম বেছি মানুহ নহয় চাই থাকক না কি মজা হ'ব আজি চাই থাকক খালি মজা পৰা ফুল জোচত আছোঁ আজি মজা মজা ব'লক খালি যাব লাগে ৰোপৱেত উঠিব লাগে মজাকে ব'লক দুটা টিকেট কাটি লৈছোঁ আৰু এতিয়া ৰোপৱেত উঠিব যাম ব'লক আৰু এতিয়া মজাকে লিফ্টৰ ভিতৰত সোমাই গ'লোঁ আৰু সোমাই মেলি আৰু মজাকে ওপৰত পাই যাম চাওক 1, 2, 3 ওপৰত আহি গ'লোঁ আৰু এতিয়া ৰূপ মানে কি গম পাইছেনে যে লাঞ্চ কৰা টাইম হৈছিল ন তেতিয়া মানে আমাৰ টিকেট দিয়া নাছিলে এতিয়া টিকেটটো ল'লোঁ আৰু লাঞ্চ কৰা টাইমতো ৰূপখন বন্ধ হৈ আছিলে সেইকাৰণে এতিয়া ষ্টাৰ্ট কৰিছে আৰু লাহেকৈ আমি ৰূপৰ ভিতৰত আহি গ'লোঁ আৰু আহি কেনে এতিয়া চাওক মানুহ নাই দেখা পাইছেনে ইমান মানুহ নাই আৰু আৰু ইয়াৰ লগৰখনক চাব না মানুহ নাই এইখনতো অকণমান হ'লেও মানুহ আছে কাৰণ গুৱাহাটীৰ পৰা ওজন বজাৰ যোৱা মানুহ পাবই কিন্তু অহা টাইমত চাব না মানুহ নাই আৰু ইয়াৰ লগৰখনকো মই দেখাই আছোঁ আৰু এতিয়া চাওক আমি গ'লোঁ মানে গ'লোঁ উত্তৰ গুৱাহাটী গৈছোঁ এতিয়া মজা লাগিব চাই থাকক মানুহটো নাই দেখা পাইছেনে মানে 15% 30% মানুহে আছে চাগে আৰু মজাকে এতিয়া গৈছোঁ গুৱাহাটীৰ পৰা আহি মানে গৈছোঁ ওজন বজাৰ মজা হ'ব আৰু এতিয়া আহি মাজত পাই গ'লোঁ আৰু এইটো বা কি আছিল নামটো পাহৰি গ'লোঁ সেই মাত্ৰ মনত আছিল কি বা আছিল কমেণ্ট কৰি জনাবচোন নামটো এইটো কি হয় আৰু ফাইনেলি উমানন্দ মন্দিৰৰ ওপৰত আৰু মন্দিৰত চাওক না মানুহ নাই তলত চাবলৈ গ'লে এটা পিপৰা এটাও নাই কৰোণা টাইম যে সেইকাৰণে মানুহ নাই আৰু আৰু ফাইনেলি আহি পাই গ'লোঁ উত্তৰ গুৱাহাটী আৰু তাত কিবা এটা বস্তু লিখা আছে চাবচোন কি মজা লাগে উত্তৰ গুৱাহাটী স্বাগতম যোনে আহিছে তেওঁলোকে গম পায় তাতে লিখা আছে মই আগতে আহিছোঁ কাৰণে জানো চাই লওক ও মাই গড উত্তৰ গুৱাহাটী স্বাগতম মজা মজা মানে বেলেগ আৰু মজা ভাল লাগে ন এনেকৈ লিখা থাকিলে যে উত্তৰ গুৱাহাটী স্বাগতম আমি আহিছোঁ নতুন মানুহ আহিছোঁ উত্তৰ গুৱাহাটী স্বাগতম মজা আৰু আমি এতিয়া ৰোপৱেৰ পৰা নামিম উত্তৰ গুৱাহাটী পাই গ'লোঁ আৰু নামি কেনে কথা এটা কৈছোঁ হা শুনক ভালদৰে শুনিব দেই বেয়া জমনি কিন্তু শুনি থাকক কৈছোঁ মানে মানে কথাটো কি হ'ল আমি ৰোপৱেত আহিলোঁ হয় কিন্তু আমিতো উত্তৰ গুৱাহাটী একো কামত অহা নাই একো কৰিব অহা নাই জাষ্ট উঠিবৰ কাৰণে আহিছোঁ ৰোপৱেত আৰু কি হ'ল এতিয়া টিকেট কাটিব লাগিব আমি এনে কি হ'ল টিকেট কাটা উঠা সেয়ে হৈ আছে আৰু এতিয়া মজাকৈ টিকেট কাটিলোঁ মানে কাটিলোঁ মানে কাটিম কাটি কিনে আকৌ গুৱাহাটী বেগ হ'ম সেয়াই আৰু আমাৰ কাম আৰু এতিয়া আমি টিকেটটো কাটি তললৈ অলপমান নামি আহিছোঁ আহিছোঁ এতিয়া অলপমান তললৈ আহিছোঁ যাতে চাই যাওঁ কেনেকুৱা কি হৈ আছে মানুহ চানুহ কেনেকুৱা কৰোণা টাইম ন আৰু এতিয়া ফাইনেলি উত্তৰ গুৱাহাটী পাই গ'লোঁ ৰোপৱেত আহিলোঁ আৰু এতিয়া মানে 2:14 হৈছে এতিয়া টিকেট লৈ ল'লোঁ 2:45 আগত যাব দিছে তাৰ কাৰণে এতিয়া অলপমান তললৈ নামি আহিলোঁ আৰু তলত এনেই আহিলোঁ আৰু এতিয়া কৰোণা টাইম এনেও মানুহ চানুহ নাই তাৰ কাৰণে চেনিটাইজাৰ মাস্ক চাক্স লৈ আহিছোঁ আৰু তলতে এনেকুৱা নামি আহিছোঁ আৰু বেয়া গৰম দি আছে একদম মানে গৰমত মুখ চুখ কলা হৈ আছে পুৰা যেনে এনেই আহিলোঁ ওলাই কিনে আৰু এতিয়া আকৌ যাম এতিয়া 2:14 হ'ল আৰু টিকেট কাটি লৈছোঁ 2:45 আগত গৈছোঁ চাই থাকক আকৌ নেক্সট গৈছোঁ আৰু মানে কি হ'ল ঘৰত থাকি থাকি আমনি লাগি আছে ভাবিলোঁ অলপমান ঘূৰি আহোঁ ফুৰি আহোঁ কিমান দূৰ ঘৰত সোমাই থাকিম ঘৰৰ ওচৰতে যিহেতু ৰোপৱে আছেই তাৰ কাৰণে আহিলোঁ আহি কিনে আৰু এই আপোনালোক দেখাই আছোঁ আৰু চাই থাকক কি হয় আৰু নেক্সট এতিয়া যাম 2:45 টিকেট আছে আৰু গুৱাহাটীত জেগা কি হয় দেখাই আছোঁ এতিয়া উত্তৰ গুৱাহাটীত আছোঁ
আৰু শুনক কথা এটা হল যে আপোনালোকে নাভাবিব মই গুটি ঘূৰি আছো বুলি কৰোনা টাইমত মই কতো ঘূৰা নাই মই গাড়ী চাবলৈ গৈছিলোঁ আপোনালোকে জানে কিবা কামতহে ওলাইছোঁ সেইকাৰণে ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু নাভাবিব দেই কোনো বাৰ বাৰ কৈছোঁ নাভাবিব মোৰ কৰোনা হোৱা নাই আৰু মই বাহিৰতো এনেই সঘনে ওলাই নাথাকোঁ কিবা কামৰ কাৰণেহে মই ওলাই আহিছিলোঁ আৰু এতিয়া যাব লাগে 2:45 হৈ গ'ল বেছি কথা পাতি থাকিলে দেৰি হৈ যাব সেইকাৰণে এতিয়া যাব লাগে ৰূপত উঠিব লাগে আৰু গুৱাহাটী বেক ব্লগ Dure, dure, tu mi mur. Dure, dure, no roba mur. Pauzer, cajote mur. Bye, bye, Uttor Guwahati. Ami jauge, tumi ete thaka. Bye, bye. আমি যাব লাগে গুৱাহাটী বলো গুৱাহাটী গুৱাহাটী যাও আৰু এটা বস্তু চাওকচোন এই ৰহৰ হক দেখাছো হা মানে অলপমান আগলৈ যাব লাগে দোকানবোৰ লাহে লাহে গৈছে না ষ্টাৰ্ট কৰিছে যে সেইকাৰণে দেখাছো এতিয়া চাওক এইখিনি চাওকচোন মানে কিবা জংঘল কিবা মানে আমি ড্ৰোন শ্বট লৈ থকা নিচিনাহে লাগিছে কিবা পাহাৰৰ মানে প্লেনৰ পৰা ড্ৰোন শ্বট লৈ থকা নিচিনাহে লাগি আছে কিবা চাওক না কিবা জংঘল টাইপ লাগি আছে একদম বেলেগ আৰু দেই জেগাখিনি কিবা আফ্ৰিকা জংঘল আৰু আপোনালোকক কৈছিলোঁ ন যে মানুহ বেছি নাই বুলি এইখন আহি আছে এইখন ওপৰত চাবচোন মানুহ একেবাৰে নাই এইখন খালীয়ে গৈছে চাব হা দেখাছে চাওক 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 এটা মানুহ নাই খালী কৰোনা টাইম যে পূৰা খালী আৰু আকৌ এতিয়া মন্দিৰৰ ওপৰেৰে গৈছোঁ আৰু ফাইনেলি গুৱাহাটী যাই পাম আৰু এতিয়া মাজত আছোঁ উমানন্দ মন্দিৰৰ ওপৰত আৰু গৈ আছোঁ এতিয়া গুৱাহাটী মনে মনে আৰু ফাইনেলি গুৱাহাটী আহি পাই গ'লোঁ গুৱাহাটী কামিং চুন আৰু এতিয়া নামিব লাগে ৰূপৰ পৰা নামি কেনে দেখাইছোঁ কি কৰোঁ নকৰোঁ আৰু এতিয়া ৰূপৰ পৰা নামিলোঁ নামিলোঁ নাম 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 নামে নামে জলদি নামিব লাগে আৰু এতিয়া যাব লাগে আকৌ লিফ্টেদি যাম চাই থাকক মজাকৈ যা আছোঁ যা আছোঁ এতিয়া আকৌ তলত যাব লাগিব যাব লাগিব যাব লাগিব ঐ হাই হাই ফ্ৰেণ্ডছ আৰু আইনখন ভাল লাগে ন কিবা লিফ্টৰ ভিতৰত কিবা বেলেগে লাগে আৰু এতিয়া যাব লাগে তলত আমি গ'লোঁ চাওক এই আহি গ'লোঁ এতিয়া তলত আৰু এতিয়া যাব লাগে মানে কি আহি পাই গ'লোঁ আৰু গুৱাহাটী আৰু এতিয়া বাহিৰত যাব লাগে বাহিৰত যাই কেনে দেখাইছোঁ কি কৰোঁ নকৰোঁ চাই থাকক উৰি আহি ক'লে যে পাহাৰৰ চূড়াকে মেঘে মেঘে আৰু ফাইনেলি আহি গ'লোঁ গুৱাহাটী উত্তৰ ইফালে উত্তৰ গুৱাহাটী গ'লোঁ আৰু এইফালে ফাইনেলি আহিলোঁ আৰু চাই থাকক কি হয় দেখাইছোঁ আৰু মজা লাগিল আছে আজি মানুহ চানুহ নাই না কৰোনা টাইম সেইকাৰণে ভাল লাগিছে কাৰণ মানুহ বেছি থাকিলে আহি ভাল নালাগে কাৰণ বহুত মানুহ থাকে উঠি কিনে ভাল নালাগে ইণ্টাৰেষ্টটো নাপাওঁ আৰু আজি মানে বেলেগ ইণ্টাৰেষ্ট হ'ল আৰু ভালো লাগিল আহি কিনে আজি চাই থাকক আৰু যাওঁ এইফালে গাড়ী আছে গাড়ী লৈ কিনে যাওঁ আৰু অলপ আৰু চাই থাকক মানে ৰোপৱে'ৰ পৰা এতিয়া ওলালোঁ ওলালোঁ মানে ওলালোঁৱে আৰু আজি ভিডিঅ'টো বেছি দীঘল নকৰোঁ মানে ৰোপৱে'তে উঠিব আহিলোঁ আৰু দুটামান কাম আছিল কিন্তু কাম থাকিলেও কি হ'ল মই ভিডিঅ' কৰিবলৈ পাহৰি গ'লোঁ ইমান ডাঙৰ কাম না কি ক'বৰ গাড়ী চাব গৈছিলোঁ দাদা এজনে গাড়ী ল'ব কিন্তু মই ভিডিঅ' কৰিব পাহৰি গ'লোঁ কিন্তু ভিডিঅ' কৰিলে মোৰ লাভ হ'ল হ'লে কাৰণ মই শ্ব'ৰুমত গৈছিলোঁ গাড়ীবিলাক আপোনালোকক দেখাব পাৰিলোঁ হয় কিন্তু দেখাব নোৱাৰিলোঁ গম পালেই আৰু ভিডিঅ' কৰিব পাহৰি গ'লোঁ কিন্তু ৰূপে ৰূপে আজি মজা লাগিল আৰু নেক্সট দিনাখন যাম মানে দাদা অহা মাহত গাড়ী ল'ব অহা মাহত আপোনালোকক দেখাম গাড়ী শ্ব'ৰুমত যায় কেনে কি হয় নহয় আৰু আজি ভিডিঅ'টো বেছি দীঘল নকৰোঁ ভিডিঅ'টো আজি ইয়াতে সমাপ্ত কৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব লগতে চেনেলটো সাবস্ক্রাইব করলে নপাহরব আর আজিলো বাই বাই আর মইতে গছু লাখ টকিয়া তার জায়গা কিবা খাব লিব আর দিও আজিলো বাই বাই ফ্রেন্ডস বাই বাই হোলাহি কি বুকুরা পুরা